হরি গগনা ছোটতে চিনাকি লাগে আশীটা বসন্ত পাৰ কৰা এজন দুৰন্ত যুৱক যাৰ ঢোলৰ চাপৰত এতিয়াও নাচি উঠে হাজাৰ হাজাৰ বিহুৱা মন, উদাত্ত কণ্ঠত অহৰহ নিগৰি আছে সাতামপুৰুষীয়া বিহু গীতবোৰ। এওঁ হৈছে যোৰহাট জিলাৰ তিতাবৰৰ এলেঙি জেলেমণি গাঁৱৰ বাসিন্দা হৰুপাই দাস। ২০০৭ চনতে হৰুপাই দাসে আজীৱন সাধনাৰ বাবে লাভ কৰিছিল মঘাই ওজা শিল্পী বঁটা। অসমীয়া সংস্কৃতিৰ আজীৱন সাধকজনে নৱপ্ৰজন্মৰ মাজতো বিলাই গৈছে তেওঁৰ জ্ঞান প্ৰভী। জীয়াই ৰাখিছে আমাৰ সাতামপুৰুষীয়া কৃষ্টি সংস্কৃতিক। আপোনাৰ এই অৱদানৰ বাবে আমাৰ তৰফৰ পৰা আন্তৰিক শ্ৰদ্ধা নিবেদিলোঁ, লগতে আপোনাৰ সুস্বাস্থ্য আৰু দীৰ্ঘায়ু কামনা কৰিলোঁ।